যে সরকারের মানে ষড়যন্ত্র করে কেন তো জুনমণিক মারিলে। জুনমণি আভা, আপনাদের হয়তো নামটো পাহৰিব পৰা নাই। আজি জুনমণি আভাৰ মৃত্যু প্ৰথমটো বছৰিকা। আজি এবছৰ হৈছে, সম্পূৰ্ণ এবছৰ হৈছে। আৰু এই এক বছৰৰ দিনে কিন্তু জুনমণি আভাই ন্যায় নেপালে। আৰু জুনমণি আভাৰ মাতৃয়ে এই এক বছৰ দিনে কেনেকৈ খাইছে, কেনেকৈ পিন্ধিছে কিন্তু কোনেও খবৰ খাতি লোৱা নাই। জুনমণি আভাৰ মাতৃ ভাষ্য শুনি হয়তো আপোনালোকৰো হৃদয় কান্দি উঠিব। তেওঁ এই এক বছৰ দিনে কেনেকৈ খাইছে, কেনেকৈ শুইছে, কেনেকৈ পিন্ধিছে কোনো খবৰ লোৱা নাই। কোনো নাই আজি তেওঁ কাষত। তেওঁ দুটা সন্তান দুয়োটাই এই পৃথিৱীৰ পৰা গুচি গ'লগৈ, অকালতে মৃত্যু হৈ গ'ল। দুটাকৈ সন্তান হেৰুৱাই এগৰাকী মাতৃ কেনেকৈ সুখত থাকিব পাৰে, সঁচাকৈ বহুত দুখ লগা। জুনমণি আভাৰ মাতৃয়ে কান্দি কান্দি ভাগৰি গৈছে, কিন্তু সান্ত্বনা দিবলৈ কাষত কোনো নাই। আপোনালোকে হয়তো এই ভিডিওটো চালে আপোনালোকেও দুখ লাগিব। জুনমণি আভাৰ মাতৃয়ে চৰকাৰ প্ৰশাসনৰ ওপৰত সকলোখিনি দায়িত্ব এৰি দিছিলে। ভাবিছিলে জুনমণি আভাৰ মাতৃয়ে যে এদিন মই ন্যায় পাম, কিন্তু জুনমণি আভাই ন্যায় নেপালে, সকলোখিনি আস্থা হেৰুৱাই পেলাইছে। এতিয়া একমাত্ৰ ভৰসা হৈ পৰিছে ভগৱান। ভগৱানে জুনমণি আভাক ন্যায় দিয়ক, আমিও তাকে আশা কৰিছোঁ। আৰক্ষী প্ৰশাসনৰ পৰাতো একো ন্যায় নেপালে, ভগৱানে যাতে ন্যায় দিয়ে তাৰে কামনা কৰিছোঁ। শেষত ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা জনাইছোঁ, জুনমণি আভাই য'তে আছে শান্তিত থাকক, কুশলে থাকক, আৰু অতি সোনকালে যাতে ন্যায় পাওক। চৰকাৰ প্ৰশাসনে ন্যায় নিদিলেও যাতে ভগৱানে ন্যায় দিয়ক তাৰে আশা কৰিছোঁ। ভগৱানৰ ওচৰত তাৰে প্ৰাৰ্থনা জনাইছোঁ। লগতে জুনমণি আভাৰ মাতৃ ভাষ্যখিনি আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ, আপোনালোকে ভালধৰণে চাব আৰু এটা কমেণ্ট কৰি যাব বুলি আশা ৰাখিছোঁ। এটা বছৰ সম্পূৰ্ণ হ'ল, আজিও মানে ৰহস্যই হৈ থাকিল যে সেয়া দুৰ্ঘটনাই আছিল নে সেয়া হত্যাকাণ্ডই আছিল। যদিও তেওঁলোকে কৈছে যে এয়া দুৰ্ঘটনা, আপোনালোকে কোনোদিনেই মানি নল'লে যে সেয়া হত্যাকাণ্ড বুলিয়েই কৈ থাকিলে। আজি এটা বছৰ সম্পূৰ্ণ হ'ল, আজি বিশেষ দিনটোত আপুনি কি কৰিব বিচাৰিব? মইতো হাৰ মানি গ'লোঁ ন বাবু, মই এই যে ভগৱানৰ ওচৰতেই অৰ্পণ কৰি দিছোঁ। তেওঁলোকে যেনেকৈ ষড়যন্ত্ৰ কৰি কিনে মোৰ ছোৱালীটোক মাৰিলে, আৰু চি বি আইয়েও মোক তদন্ত কৰি কিনে এক্সিডেণ্টৰ ৰিজাল্ট দিলে, আজি মই কাৰো লগত বিতৰ্ক নকৰোঁ। মই আজি নাম প্ৰসংগ কৰিছোঁ অলপ তাইৰ সদগতিৰ কাৰণে। দুজন ভকত মাতিছোঁ, অন্য একমুঠি খাব আৰু ভালে ভালে বিদায় দিব পাৰিলে মই সেয়ে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। মানে সকলো বিশ্বাস বা সকলোখিনি হেৰাই গ'ল, বা তদন্ত প্ৰক্ৰিয়াত আপোনালোকে বিশ্বাস হেৰাই গ'ল, সেই ভৰসা আপোনালোকৰ মানে ভগৱানেই নহয় জানো? মই এতিয়া মই নিৰুপায় হৈ গৈছোঁ বাবু। মোৰ এই মানে কি ক'ম, কি কৰিম, চকুৰ টোপনি, পেটৰ ভোক সকলো মোৰ নাইকিয়া হৈ গৈ আছে দিনে দিনে। আৰক্ষী বিষয়াসকলৰ ডাঙৰ কিছুমান ইনচাৰ্জ আছে, সেইবিলাকেও মানে চিন্তা নকৰে জুনমণি মাকে কেনেকৈ খাব, কি কৰিব, কেনেকৈ থাকিব, আৰু চব কাম আধৰুৱা হৈ আছে। তদন্তৰ কামটো এনেকুৱা হ'ল, কিছুমান কোৰ্ট কাছাৰীত কিবা কিবি বস্তু, কিবা কিবি কাম আছে, চব আধৰুৱা হৈ আছে। চি বি আই তদন্ত কৰি কেনেও এইটো মানে মোক ৰিজাল্ট দিছে। কি হয় মই পিছলৈ ভাবি চাম, আৰু হয়তো ইয়াতকৈ বিপৰীত হ'ব পাৰে। এটা গোচৰ চলি আছে, এটা গোচৰ আপোনালোকে উঠাই ল'লে, যিটো গোচৰ চলি আছে সেই গোচৰটো আপোনালোকে চলাই আনিব, সেইটো মই এতিয়া ক'ব নোৱাৰোঁ। আৰু কেইদিনমান চাই লওঁ, কিছুমান কাম বাকী আছে, কি কৰে তেওঁলোকে, তেওঁলোকৰ এতিয়া চৰকাৰৰ মানে ষড়যন্ত্ৰ কৰি কেনে তো জুনমণিক মাৰিলে, মোক এক্সিডেণ্টৰ ৰিজাল্ট দিছে, পিছলৈ কি হয় চাওঁ। আৰু এতিয়াতো একো কাম কৰি ভাল কৰি সিদ্ধান্ত হোৱাই নাই। আজি এবছৰ হ'ল, মই আজি মই বেছি কম বুলি মই হেৰি কৰা নাই, মই বিতৰ্ক নকৰোঁ, কাৰো লগত হিংসা নকৰোঁ। মই আজি ভকত মাতিছোঁ শান্তিৰ কাৰণে, ছোৱালীৰ